আৰু গাইস মোটামুটি আপোনাৰ আধা ঘন্টা 50 আৰু গাইস আপোনালোকক এনে ধান হিন্দি দেখালো আমাৰ হিন্দি দেখা নাই বাৰু আমাৰ হিন্দি হেফলাই আছে আপোনালোক দেখাও এহেন্তি এনে আমাৰ দৰে ধান হিন্দি দেখালো ইউটিউব চেনেল ডেকা চাঙৰ আড্ডা বলক আজি ভিডিঅ আমি আৰম্ভ কৰো ও গাইস উলছি বাবু উলছি শান্তি নাই আমাৰ লাইফটোত উলছি বাবুই আজি শেষ করব আর কলেজ যাওয়া বাদ দিছো গাইস এই গরমের কারণে সাইকেল মারবা ইচ্ছা না হয়ে গেছে আর কিমান সাইকেল মারিম লাইফটোত বা সাইকেল তো বাদ দেখা বাইক লৈ যাব নদিয়ে কেনেকুৱা এটা লেভেলো রোড দিছি বাপরে বাপ ও গাইস চাই যাবা লব এই গরমত বাপরে বাপ ও নদীত যাই ঘুরে পেলাব গাইস যেটো গরম দিছি ও গাইস বলো চাক এই রোদত আছো আমি তো কইলই রোদত থাকলেও কইলো ছায়াত থাকলেও কইলো বগা মাহা কৰি থাক ঘৰত বগাত আৰু গাইস অলপমান ৰ'দটো কমা আনছি এই অলপ পথাৰ দেখি আহো পথাৰ গিলাখান কেনে হৈছে বানপানী যাৱাৰ পিছত যাৱাই নে পথাৰত দেখি আমাৰ ধান খেতিও চাওঁ অলপ চাওঁ ৰ'দটো অলপ কমছি আহ আহি গৈছি গাইছ ৰ'দ কমাৰ কথা কল ল'লে ৰ'দ দিছি আইছি যে গাইছ পথাৰত আপোনালোক দেখাই যাম আজি কেনেকুৱা ধৰণৰ এটা বস্তু হেৰি হৈছে পথাৰখন বলকচোন যাওঁ আমি গাইস কেনেকুৱা ধৰণৰ এটা ৰ'দ দিছে এতিয়া কমাৰ কথা কল লগে লগে ৰ'দ দিছে বাপৰে বাপ ৰ'দটো দিটো ৰ'দটো দিবা হাক দিয়া নহয় মানুহ যে চলিব পৰা ৰ'দটো দি গাইস আৰু গাইস আপোনালোকক এনে ধান হিন্দি দেখালো আমাৰ হিন্দি দেখা নাই বাৰু আমাৰ হিন্দি হেফলাই আছে আপোনালোক দেখাও এহেন্তি এনে আমাৰ আদৰে ধান হিন্দি দেখালো অলপ অলপ বাচিছি আৰু এই দুৱাগিলা গেছি কিছুমান জাগা ললি বাচিছি গাইস বানপানী আৰু ৰ'দ আৰু বৰষুণ যেতিয়া আহে কবাত নৰি আৰু ৰ'দ দিলি ৰ'দে দি থাকিব বৰষুণ দিলি বৰষুণ দি থাকিব এই হৈছে আমাৰ অসম এই গাইস অসম আমাৰ অসমে এখানক কয় অসম গাইস আমার কুত্তা লাইবে গেছি গাইস আর লাইফলে আমার ধান আছে এই হিন্দি আছে আমার ধান কিন্তু পানি উঠাই যাক বানপানী এইটো বানপানী বাচাই দিছে আমাক কাৰণ আমাৰ হিন্দি চৰা আছে কালভাৰটো বান্ধা আছিল সেইকাৰণে আমাৰ এইফালে পানী শুন আমাৰ বুলি নহয় সেইখিনি ধান প্ৰায় বাচিছে সেইখিনি যিমান হিন্দি আছে তথাপি অলপ অলপ হেৰি ইচ্ছি বৈ আছে তথাপি আৰু বেলেগ গিলাখান সেইফালে আপোনালোক দেখালে সেইফালে যিমান হিন্দি বৈ আছিল আৰু এইফালে সিমান এতিয়া বয়া হোৱা নাই বাচিছি অলপচোন আৰু আগত দিন চাওঁ বানপানীটো নিজৰ ঘৰৰ বস্তু নেকি ইষ্টামতো আহি থাকিব সিহঁতৰ এইটো কথা আছে আমি খেতি কৰিম সিহঁতে আহি কিনে বৰবাদ কৰি যাব যদি সিহঁতে মানুহ অলপ কুত্তা মাৰি দিলোঁ সিহঁতক গাইছ আপোনালোকক এটা বস্তু দেখাওঁ এই চাক ধান এই ইয়াতে দুৱাত ধান ৰুইছিল এই সেই মেকটাগিলা দেখিছেনে আপোনালোকে মই জুম কৰি দিছোঁ চাওকচোন এই সেই মেকটাগিলা এই বানপানীত গোটা আছে গাইছ এই সেই মেকটা মাহা ইয়াতে গোটা আছে এইটো ধান কৰিছিল গোটাই বৰবাদ গাইছ কি কৰিব আৰু গাইছ মানুহবিলাক খেতি কৰি খাব নাপা আছে বানপানীটো গোটাই গাইছ মোৰ লগতটো যি আছে সেই পুৱাতে দেখা দিছিল এতিয়া আপোনাৰ 7টা বাজিল এতিয়া গেল তাত দেখি নাই এতিয়া গেল দেখা দেখি নাই মই মৰচি না আছোঁ গাইছ এনেও মানুহ থাকে এনে পঢ়ি থাকে সত্য থাকাই ভালে আৰু গাইছ আমি যে লাগাল পালো আমাৰ গব্বাৰ ভাই গব্বাৰ ভাই গাইছ দেখা দিছে খবৰ ভাই ফুটুলা দিছে খবৰ ভাই ক'ত গৈছে ভাই আজি দোকানৰ বাজাৰ কাৰণতে দিনটো কি কৰি ৰ'দত বাইকত যাব বাইকত বাজাৰ কৰোঁ ৰ'দ বোলে তাৰ গাইছ শুনো সিহঁতৰ কথা আৰু তাত পোলা মাংস খাই আহিছে 7 বাৰ লেট্ৰিন গেল
7 বাৰ লেট্ৰিন গেছি গাইছি এই চাও চলি মই লেট্ৰিন বেগ মাতি লৈ আছো এই শৌলৰ লগত গা ধুবা আছো এই নদীত আহিছো আহক আমি নদীত গা ধুবা আনতে এতে এটা খুৰা মাছ মাৰি আছে মাছ নহয় বামি টানি আছে কি নহৰ বামি টানি আছে বামি পাইছি বামি হা বামি পাইছিলোঁ দুটামান সৰু সৰু ক'ৰ পৰা আছি মই নে হা মই এই দক্ষিণগিৰি হাইস্কুলৰ কাষত দে মাৰক আমি অলপ গা ধুওঁ দা গাইস মোটামুটি আপনার আধা ঘন্টা 45 মিনিট নদীত গা ধুলো গাইস এটা গাত অলপ শান্তি পেছো বাপরে বাপ ইউএসি গাইস গা ধোবা দেখছি না ইউএসি গা ধোবা বাবু দেখছি না বাবু কি দিয়ে ধোয়ান পাইছি নকছো আর গাইস এটা আমি নদীর পা আইলো আইগেনে আমার মোস্তাকিন ব্যাগ লাগাল পালো ইমন একদম জানুর ভাই দে গাইস অলপ সাপোর্ট করবো ইউ এটা ইউটিউব চ্যানেল আছে গাইস আর অলপ আপনাদের সাপোর্ট করবো আৰু আমি লাগাল পালো আজি বাবুক এই গুৱাহাটীৰ পৰা আহিকেনে গাইছ দেখছি না কি এই তাল লৈছি পাত কাটতে যাবা এই মস্ত চাকৰি এটা গাইছ মই অলপ পুলত দেখি ফুৰিব আছিলো ফুৰিব আনতে অলপমান বৰষুণ দিছি কিজানি মোৰ কথা আজি শুনছি আৰু গাইছ বৰষুণ বেছি না অলপমান দিছি এই ৰাস্তাত যিমে ৰ'দ পৰিছে 3 দিন 4 দিনে বাপৰে বাপ বৰষুণ পৰাৰ লগে লগে এনেতে জুই মাছটো তলত এনেকুৱা থোৱা হৈছে গাইছ আৰু দিছে অলপ বেছিকৈ দি ৰাস্তাটো ধুইয়া যাক আধা দি ধোৱা যায় না য'ত পানী বস্তু কিন্তু ধোৱা ওলাইছে গাইছ ভিডিঅ' যে সেইখিনি আছিল যদি কোনোবা চাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম।